নমস্কার, স্বাগতম জানাইছো সকলোকে নতুন এটা জব ইনফৰমেশ্যনৰ ভিডিঅ'লৈ। নন্দীকল বৰ্তমান তিনিটা বিভাগত প্ৰায় 7,000 পদতকৈ বেছি পদৰ কাৰণে অনলাইন যোগেৰে আবেদন চলি আছে আৰু এই পদসমূহৰ বাবে মেট্ৰিক পাছৰ পৰা আপ টু গ্ৰেজুৱেশ্যন পাছলৈকে আবেদন কৰিব পাৰিব। ভিডিঅ'টো শেষলৈকে চাব, কোন কোন বিভাগত এই পদসমূহ মুকলি হৈছে আৰু কেতিয়ালৈকে আপোনালোকে আবেদন কৰিব পাৰিব সকলোখিনি জনাম। আৰু যদি তাৰ আগতে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, জব ইন আছাম চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে অসমৰ লগতে ভাৰতৰ সকলো প্ৰকাৰৰ জবৰ খবৰ আপোনালোকে পাব পাৰে। গতিকে বলক আজি ভিডিঅ'টো আৰম্ভণি কৰোঁ। নন্দীকল, আপোনালোকে যদি এতিয়ালৈকে আমাৰ টেলিগ্ৰাম চেনেল আৰু হোৱাটছএপৰ যিটো গ্ৰুপ আছে সেইটো জইন কৰা নাই তেনেহ'লে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে হোৱাটছএপৰ গ্ৰুপটো আৰু টেলিগ্ৰামৰ গ্ৰুপটোৰ লিংকটো দিয়া হৈ আছে, আপোনালোকে তাত গৈ জইন কৰি ল'ব পাৰে। লগতে আমাৰ যিটো অফিচিয়েল ছাইট sureworks.in তালৈ আপোনালোকে ভিজিট কৰি থাকিব, তাতে আপোনালোকে জব ইনফৰমেশ্যনসমূহ সুন্দৰকৈ পাব পাৰিব। আজি প্ৰথমটো ভেকেঞ্চি আহিছিল BSFৰ ফালৰ পৰা, 1284টা পদ মুকলি হৈছে কনষ্টেবল পদৰ কাৰণে আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 27 মাৰ্চ। গতিকে যদি আপোনালোকে এতিয়ালৈকে আবেদন কৰা নাই তেনেহ'লে সোনকালে আবেদন কৰি ল'ব পাৰিব। মেলৰ কাৰণে আছে 1220টা পদ আৰু ফিমেলৰ কাৰণে আছে 64টা পদ আৰু অসমৰ কাৰণে টোটেল 50টা পদ আছে। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত 18-25 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব আৰু লগতে এজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও থাকিব। কোৱালিফিকেশ্যন 10th পাছ বিচাৰিছে, লগতে এখন ITI চাৰ্টিফিকেট থাকিব লাগিব। এপ্লিকেশ্যন ফিজ আনৰিজাৰ্ভ OBC আৰু EWS কেটেগৰীৰ মেল কেণ্ডিডেটসকলৰ কাৰণে 100 টকা, তাৰ বাহিৰে STSC আৰু ওমেন কেণ্ডিডেটসকলৰ কাৰণে কোনো ধৰণৰ আবেদন মাচুল নাই। গতিকে যদি আপোনালোক ইণ্টাৰেষ্টেড হয় এই পদকেইটাৰ কাৰণে অনলাইন যোগেৰে আবেদন কৰি ল'ব পাৰিব। আজিৰ দ্বিতীয়টো ভেকেঞ্চি আহিছিল, এইটো হৈছে SSCৰ ফালৰ পৰা ফ্ৰেছ 11ৰ কাৰণে প্ৰায় 5369টা পদ মুকলি হৈছে আৰু এই পদকেইটাৰ কাৰণে আবেদন কৰাৰ অন্তিম তাৰিখটো হৈছে 27 মাৰ্চ। গতিকে যদি আপোনালোকৰ কোৱালিফিকেশ্যন মিলে এই পদকেইটাৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব। কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত মেট্ৰিকুলেশ্যন পাছৰ পৰা আপ টু গ্ৰেজুৱেশ্যন পাছ কৰা কেণ্ডিডেটসকললৈকে আবেদন কৰিব পাৰিব। বয়সৰ সময়সীমাৰ ক্ষেত্ৰত যিসকলে 10th পাছ বা 12th পাছ কৰিছে তেওঁলোকৰ বাবে 18-25 আৰু 27 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব আৰু গ্ৰেজুৱেশ্যন পাছ কৰা কেণ্ডিডেটসকলৰ কাৰণে মেক্সিমাম 30 বছৰ বয়সলৈকে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ আনৰিজাৰ্ভ আৰু OBC কেটেগৰীৰ মেল কেণ্ডিডেটসকলৰ কাৰণে 100 টকা, তাৰ বাহিৰে ওমেন STSC PWD এক্স-ছাৰ্ভিচমেন কেণ্ডিডেটসকলৰ কাৰণে কোনো ধৰণৰ আবেদন মাচুল নাই। যদি আপোনালোকৰ এই পদকেইটাৰ কাৰণে কোৱালিফিকেশ্যন মিলে তেতিয়াহ'লে এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। 27 মাৰ্চ আবেদন কৰাৰ অন্তিম তাৰিখ হ'ব লাগিব। আজি শেষৰটো ভেকেঞ্চি আছিল পঞ্চায়তৰ ফালৰ পৰা, 454টা ব্লক কোৰ্ডিনেটৰ আৰু একাউণ্টেণ্ট লগতে ফেকাল্টি পদৰ কাৰণে ভেকেঞ্চি ওলাইছে। এই পদকেইটাৰ ওপৰতো মই ইতিমধ্যে এটা ভিডিঅ' বনাইছোঁ কোৱালিফিকেশ্যনৰ ওপৰত ডিটেইলছত, গতিকে আপোনালোকে সেই ভিডিঅ'টো এবাৰ মোৰ চেনেললৈ ভিজিট কৰি চাই ল'ব পাৰে, তাতে আপোনালোকে গোটেইখিনি ডিটেইলছ গম ল'ব পাৰিব। আবেদন কৰাৰ অন্তিম তাৰিখ হৈছে 24 মাৰ্চ, গতিকে যদি আপোনালোকৰ কোৱালিফিকেশ্যন মিলে আপোনালোকে 24 মাৰ্চৰ আগতে এই পদকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি ভিডিঅ'টোলৈ ইমানেই আছিলে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক এটা কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।